নমস্কাৰ বন্ধুসকল। চাৰিওপিনে পানী আৰু পানী। চ' আমাৰ বিলাচীপাৰাত বহুত বেছি বানপানী হৈছে এইবাৰ। চ' তাতে মই যোৱাকালি আমাৰ বেলতলী চাৰিআলিৰ পৰা অকণমান আঁতৰত মেইন হাইৱে আৰু তাতে গৈছিলোঁ। চ' তাৰে অকণমান আপোনালোকক দেখাব চেষ্টা কৰিছোঁ তাৰে পৰিস্থিতি। মানুহে মাছ মাৰি আছে আৰু ৰাস্তাৰ ওপৰত পানী উঠিছিলে। ত' তাৰে অকণমান ভিডিঅ' চাওকচোন কেনেকুৱা লাগে আপোনালোকক। মানুহে মাছ মাৰি আছে। মানে এইটো আপোনাৰ নেশ্যনেল হাইৱে হয়। আগতে 31 কি আছিলে, এতিয়াতো আপোনাৰ 17 কৰিলে। বহুত মানুহে মাছ মাৰি আছিলে ৰাস্তাৰ একেবাৰে কাষত, আৰু গাড়ীও কম আছিলে। আমি খোজকাঢ়ি গৈছিলোঁ তিনিজন। এইটো আৰু যিটো আপোনালোকে দেখা পাই আছে সেইটো আপোনাৰ হাকমা বিল হয়। হাকমা বিলৰ ৰাইট চাইডত যিখিনি আছে এইটো হাকমা বিল হয় গোটেইখিনি। আৰু আমি য'ত থিয় হৈ আছোঁ এইটো NH 17 হয়। একেবাৰে বহুত বেছি বানপানী হৈছে। আগৰ যিবিলাক পথ আছে সেইবোৰ পানীত একেবাৰে বুৰ গৈছে। ইয়াতে চাওক মাছ, মানে পোহা মাছ এইবোৰ। মানে এইবোৰ তেনেকৈ ৰাখিছে মাছবোৰ যাতে মৰি নাযায়। ত' তাৰ কাৰণে তেনেকৈ ৰাখিছে। বহুত ডাঙৰ ডাঙৰ মাছ আছে কিন্তু ওচৰত যাব পৰা নাই। চ' আপোনালোকক ভালকৈ দেখা পায় নে নাইবা। চাইছে চাগে আপোনালোকে মাছ জঁপিয়াই আছে। এইটো ৰাইট চাইডত যিটো দেখা পাইছে গুৱাহাটীৰ পৰা আহিলে সেইটো পায়। এইটো গুৱাহাটীৰ বাছ গৈ আছে।